নমস্কার। নৃত্যাঞ্জলি একাডেমীয়ে আয়োজন করা বিষ্ণু ৰাভা দিৱস 2021লৈ আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আজি আমাৰ শিল্পকলা কৰ্মশালাৰ এই অনুষ্ঠানলৈ মই অদিতি চক্ৰৱৰ্তী, লগতে প্ৰবীণ কুমাৰ নাচ আৰু মণিকা দেৱী, আমি তিনিওগৰাকীয়ে সকলোকে আমাৰ উষ্ম আদৰণি জনাইছোঁ। লগতে আজিৰ এই কৰ্মশালাখনি উদ্বোধন কৰিবলৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ বিশিষ্ট কলা সমালোচক ডক্টৰ মৌচুমী কন্দলী বাইদেউ। আৰু এই আমাৰ কৰ্মশালাখনত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰিছিলোঁ অসমত থকা আৰু অসমৰ বাহিৰত থকা বিভিন্নগৰাকী শিল্পী। আজি তেওঁলোক জুমৰ মাধ্যমেৰে আমাৰ এই মঞ্চলৈ আহিছে। আমি প্ৰত্যেককে আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি ভাবিছোঁ এনে পৰিস্থিতিত য'ত আমি ঘৰৰ পৰা বাহিৰ ওলাব পৰা নাই, তেনে এক সময়ত আমি একেলগ হৈ সৃষ্টিশীল এটি কৰ্ম কৰিম। আৰু বিষ্ণু ৰাভাদেৱ তেখেতৰ 52তম মৃত্যু দিৱস, আমি ভাবোঁ যে বিষ্ণু ৰাভাদেৱৰ যি জীৱন সত্তা, যি সৃষ্টিমূলক তেওঁৰ কৰ্ম, তেওঁৰ চিন্তা, তেওঁৰ ৰচনাৰাজি, সেইসমূহৰ সঠিক মূল্যায়ন এতিয়াও হোৱা নাই। আৰু এই যিটো আমি অনুষ্ঠান আমি পালন কৰোঁ প্ৰতি বছৰে, সেইটো মাত্ৰ এদিনতে আমাৰ শেষ হৈ যায় সেইটো হোৱা অনুচিত। সেই চৰ্চা আৰু সেই চৰ্চাৰ বাবে বহু আমি নতুন নতুন ধৰণে আমি পৰিকল্পনা কৰিব পাৰোঁ। আমাৰ বিভিন্ন সাংস্কৃতিক সংগঠন আছে, আমাৰ চৰকাৰী অনুষ্ঠানসমূহ আছে। আমি ভাবোঁ বিভিন্ন ধৰণৰ, আমি যেনেকৈ দেখিছোঁ ৰবীন্দ্ৰনাথ ঠাকুৰৰ তেখেতৰ সৃষ্টিৰাজিৰ বিভিন্ন ধৰণে চিন্তা চৰ্চা কৰিছে বহুতেই, সেইধৰণে আমি তেখেতৰ সৃষ্টিৰাজিক আমি জানিব পাৰোঁ, নতুন প্ৰজন্মৰ মাজত লৈ যাব পাৰোঁ। আৰু আমি আজি এই নৃত্যাঞ্জলিৰ অনুষ্ঠানত আমি 4টি শাখা আমি ৰাখিছোঁ। 4টি শাখাৰ প্ৰথমটি হৈছে শিল্প কৰ্মশালা, দ্বিতীয়টো আবৃত্তি অনুষ্ঠান, এটি সৰু অনুষ্ঠান পৰিচালনা কৰিছে আবৃত্তিকাৰ ভূপেন চক্ৰৱৰ্তীদেৱে, তাৰপিছতে বিশিষ্ট নৃত্যশিল্পী গৱেষক ডক্টৰ মল্লিকা কন্দলী, তেখেতে বিষ্ণু ৰাভাদেৱৰ নৃত্য যি শৈলী সেই বিষয়ে গৱেষণা অধ্যয়ন কৰি আমাক খুব ধুনীয়াকৈ এটি আলোচনা আজিৰ এই অনুষ্ঠানত আগবঢ়াবলৈ তেওঁ সাজু হৈছে। আমি জানো প্ৰত্যেকটি কামৰ বাবে বিভিন্ন বহুত সময়ৰ প্ৰয়োজন হয়, আৰু সেই সময় আমাক তেখেতসকলে দিছে। তাৰপিছতেই এটি নৃত্যানুষ্ঠান আগবঢ়াব, পৰিৱেশন কৰিব তনয়া পাত্ৰ আৰু বিশিষ্ট নৃত্যশিল্পী সেউজ সন্ধ্যা। আবৃত্তি অনুষ্ঠানত ভূপেন চক্ৰৱৰ্তীৰ লগতে আমি আবৃত্তি শুনিবলৈ পাম অমলা চক্ৰৱৰ্তী আৰু ঋত্বিক চক্ৰৱৰ্তী। আৰু এতিয়া আমি প্ৰথম আমাৰ অনুষ্ঠানটি উদ্বোধন কৰিবলৈ আমি আমাৰ মাজুলী মাতি আনিছোঁ অসমৰ বিশিষ্ট কলা সমালোচক মৌচুমী কন্দলী, ডক্টৰ মৌচুমী কন্দলী বাইদেউ। আমি বাইদেউক বিভিন্ন সময়ত পাইছোঁ, তেখেতৰ গভীৰ অধ্যয়ন আৰু বিশ্লেষণ লিখনিয়ে অসমৰ সকলো কলাপ্ৰেমী ৰাইজক, কলাপ্ৰেমী দৰ্শকক বহুত নতুন কথা চিন্তা কৰিবলৈ অনুপ্ৰাণিত কৰিছে। আমি নিশ্চিতভাৱে আজিও আশা কৰিছোঁ কিছু এনে কথা শুনা পাম
ৰাভাদেৱৰ বিষয়ে, তেখেতৰ সৃষ্টিৰাজিৰ বিষয়ে, যিয়ে আমাক নতুন এক চিন্তাৰ সন্ধান দিব, নতুন ধৰণে আমি কাম কৰিবলৈ অনুপ্ৰেৰণা পাম। আহক, বাইদেৱে বন্তি প্ৰজ্বলনেৰে অনুষ্ঠানটি আৰম্ভ কৰিব। ধন্যবাদ। ধন্যবাদ অদিতি। এনেহ'লে মই আগধৰি চাকি গছ জ্বলাই লওঁ উন্মোচনৰ বাবে, তাৰপিছত মই মোৰ বক্তব্য ৰাখিম। নমস্কাৰ। ভৱন্তী প্ৰজ্বলনেৰে আমি আশা কৰিছোঁ যাতে বৰ্তমান সময়ৰ সকলো অসূয়া অসুখ আঁতৰি যাওক, সকলোৰে মংগল হওক। সৰ্বে ভৱন্তু সুখিনো, সৰ্বে সন্তু নিৰাময়া, সৰ্বে সন্তু নিৰাময়া আটাইতকৈ চাগে প্ৰাসংগিক সময় এইটোৱে, এই মন্ত্ৰটো। গতিকে সেই মন্ত্ৰৰে আৰম্ভ কৰিছোঁ, সৰ্বে সন্তু নিৰাময়া, সকলো নিৰাময় হৈ উঠক। আৰু পোন প্ৰথমেই নৃত্যাঞ্জলি একাডেমীক মই গভীৰ ধন্যবাদ জনাইছোঁ মোক এই সুযোগ প্ৰদান কৰাৰ বাবে। কাৰণ আজি এটি অতি পবিত্ৰ দিন আমাৰ বাবে, মোৰ ব্যক্তিগতভাৱে, আমাৰ সকলোৰে বাবে, অসমবাসীৰ বাবে। কাৰণ আজি বিষ্ণুৰাভাৰ স্মৃতি, পবিত্ৰ স্মৃতি জড়িত দিন। আৰু বিষ্ণুৰাভা বুলিলে আচলতে আমাৰ মনত বিভিন্ন আৱেগে কোবাই যায়। আৰু তেখেতৰ ইমানেই বিশাল ব্যক্তিত্ব যে ভাৱ হয় কোনখিনিৰ পৰা আৰম্ভ কৰিম, কি ক'ম, কি এৰিম, কি ধৰিম। আৰু তেখেতৰ বিষয়ে অলপ সময়ৰ মাজত ভিতৰত ক'বলৈ যোৱাটো আচলতে ভুৰুকাত হাতী ভৰোৱাৰ দৰে। তথাপিতো পৰম শ্ৰদ্ধাৰে তেওঁক সোঁৱৰি মই দুআষাৰমান কথা তেওঁৰ বিষয়ে ক'বলৈ আগবাঢ়িছোঁ। বিষ্ণুৰাভাৰ কথা আমি যেতিয়াই কওঁ, আমি জানো যে তেওঁ এক বহুবৰ্ণী সত্তা। খুব বিৰল এনে সত্তা কিছুমানৰ জন্ম হয়। আৰু আটাইতকৈ ডাঙৰ কথা, তেখেতৰ যিটো সত্তা আছিল বৈপ্লৱিক সত্তা, সেই বৈপ্লৱিক সত্তাই সমাজবাদৰ লগত সংশ্লেষণ ঘটাইছিল কিন্তু শিল্পৰ সৌন্দৰ্য তত্ত্ব। এইখিনিতে মই উল্লেখ কৰিবলৈ ভাল পাম যে যোৱা বছৰো নৃত্যাঞ্জলি একাডেমীয়ে এই অনুষ্ঠান অনুষ্ঠিত কৰিছিল আৰু মই মোৰ এই সৌভাগ্য যে তেওঁলোকে মোক এটা সুযোগ প্ৰদান কৰিছিল বিষ্ণুৰাভাৰ শিল্পকলাৰ বিষয়ে ক'বলৈ। তাত মই শিল্পী বিষ্ণুৰাভাৰ কথা কৈছিলোঁ, গতিকে আজি মই সেইখিনি বিশেষ পুনৰাবৃত্তি নকৰোঁ। আজি দুটামান খুব ভাল লগা তেখেতৰ দৃষ্টিগোচৰ হোৱা বা সততে আলোচনা নোহোৱা কথা মই মাত্ৰ উন্মোচন কৰি, বা উন্মোচনটো ঠিক ডাঙৰ শব্দ হৈ যাব, আলোকিত কৰি, আলোকপাত কৰি এই কৰ্মশালাৰ শুভাৰম্ভ কৰিম। এটা কথা আমি মনত ৰাখিব লাগিব, জ্যোতিপ্ৰসাদৰ দৰে বিষ্ণুৰাভাৰ প্ৰিয় শিল্পী আছিল শংকৰদেৱ আৰু লিওনাৰ্ডো দা ভিঞ্চি আৰু শ্ৰীকৃষ্ণ। খুব ইণ্টাৰেষ্টিং, এই ত্ৰিলজিক তেওঁ মানিছিল, কিন্তু তেওঁ মানিছিল এক মেটাফৰ হিচাপে। ব্যক্তিতকৈ মোৰ ব্যক্তিগত ধাৰণা, তেওঁ কৃষ্ণ তত্ত্ব যেনেকে জ্যোতিপ্ৰসাদে উলিয়াইছিল, ঠিক তেনেকৈ কৃষ্ণ বা লিওনাৰ্ডো দা ভিঞ্চি বা শংকৰদেৱ, এই তিনিও ব্যক্তিৰে, ব্যক্তি সত্তাৰে, বা এই মহৎ ব্যক্তি তিনিটা এটা বিশেষ ধৰণৰ কমনেলিটি দেখা যায়, সামঞ্জস্য দেখা যায়। সেইটো হ'ল তেওঁলোক বহুতা বিভক্ত চৰিত্ৰ। যেনেকে কৃষ্ণ, কৃষ্ণই যুদ্ধও কৰিছিল, এহাতত তেওঁ আছিল সুদৰ্শন চক্ৰ আৰু এহাতত বাহিনী। এই বিৰোধাভাস খুব সুন্দৰ বিৰোধাভাস। ঠিক তেনেকে শংকৰদেৱ, শংকৰদেৱৰ কথাটো বেলেগ, তেওঁ আছিল ফিলচফাৰ কিন্তু দাৰ্শনিক, কিন্তু তাৰ লগতেই তেওঁ আছিল কবি, সাহিত্যিক, শিল্পী। আৰু শংকৰদেৱে ঠিক জানিছিল যে শিল্পৰ জৰিয়তেহে কিন্তু দৰ্শনৰ বিকাশ ঘটাব পাৰে। গোটেই ভক্তি আন্দোলনৰ কথা যদি আমি কওঁ, কিন্তু শংকৰদেৱ একক আৰু অনন্য এই কাৰণেই যে তেওঁ শিল্পীৰ বা শিল্পসত্তা আৰু সৌন্দৰ্য চেতনাৰ যিটো ধাৰাল ৰূপ, তাৰ যিটো সম্ভাৱনীয়তা হাৰে হাৰে বুজি পাইছিল। আৰু অনেক, আমি যদি তেওঁৰ তুলনা কৰোঁ, বহুতো ভক্তিকালীন শিল্পীয়ে নকৰা কিছু কাম তেওঁ কৰিছিল, কাৰণ তেওঁ তাক প্ৰয়োগ কৰিছিল। তেওঁ যদি ভক্তি ফিলচফি কৈছিল, দৰ্শন কাৰ দ্বাৰা কৈছিল? সংগীত, নৃত্য, চিত্ৰপটেৰে। গতিকে স্বাভাৱিকতেই আমি কলাগুৰু আখ্যা দিয়া বিষ্ণুপ্ৰসাদ ৰাভাই সেই তেনে ব্যক্তিৰ প্ৰতি এইটো আকৰ্ষিত হ'ব।
আৰু আছে লিওনাৰ্ডো দা ভিনচি সেই ৰেনেছা ব্যক্তি যিটো বিজ্ঞানৰ কথাই হওক সাহিত্যৰ কথাই হওক বা শিল্পকলা এণ্ড হি ৱাজ অলছ' এন ইঞ্জিনিয়াৰ অভিযন্তা গতিকে সকলো ফালৰ পৰা বহুধা বহুবৰ্ণী প্ৰতিভাৰ এই তিনি ব্যক্তি কুঁৱৰী যদি আমি বিষ্ণুৰাভাৰ ৰচনাৱলী সম্পূৰ্ণভাৱে অধ্যয়ন কৰি আমি দেখা পাম এই তিনি সত্তাৰ প্ৰতি তেওঁ শ্ৰদ্ধা জনাই আগবাঢ়িছিল বাৰে বাৰে তেওঁ উল্লেখিত কৰিছিল আৰু তেওঁৰ মাজতো আচলতে সেইকাৰণে তেওঁ আকৰ্ষিত হৈছিলে বিষ্ণুৰাভাৰ মাজতো আমি সেই বস্তুটো দেখা পাওঁ আমি দেখা পাওঁ তেওঁ বহুবৰ্ণী সত্তা তেওঁ কেৱল সংগ্ৰামৰ মাজতেই জড়িত নাছিল তেওঁ সংগীত সাহিত্য শিল্পকলা কিহত জড়িত নাছিল চিনেমা ক'বলৈ গ'লে বিশাল সাগৰ হয় কিন্তু যিহেতু আমি এখন শিল্পকলাৰ কৰ্মশালা গতিকে শিল্পকলাতেই সীমিত ৰাখিম কিন্তু সেয়াও এক সাগৰ কেইটামান কথা খালি খুব ভাল লগা কথা যেতিয়া সকলো যেনেকৈ এই তিনি ত্ৰিসত্তাই যেনেকৈ তেওঁ গভীৰ দিক নিৰ্দেশনা দিছিল ঠিক তেনেদৰে চাৰিটা প্ৰবন্ধ তেওঁ বৰ ইণ্টাৰেষ্টিং তাৰে ভিতৰত এটা অভিভাষণ আছিল অসমীয়া সংস্কৃত কৃষ্টি বুলি আৰু এটা আছিল অসমীয়া কৃষ্টি ইয়াৰ বিষয়ে তেওঁ ৰাভাৰ ৰচনাৱলীত সন্নিৱিষ্ট হৈছে আৰু এটা আছিল চিত্ৰলেখা আৰু এটা আছিল মই এই বিষয়ে এটা মোৰ প্ৰবন্ধ মোৰ এখন কিতাপৰ প্ৰবন্ধত বিশেষভাৱে মই তাত উল্লেখ কৰিছোঁ তাৰ পৰা অকণমান মই চুটিকৈ মাতি দিছোঁ অসমীয়া কৃষ্টি আছিল আৰু দৃশ্য বা দৃশ্যপট ইয়াৰ মাজতেই তেওঁ কি কৈছিল তেওঁ কৈছিল পৰম্পৰাগত আমাৰ শিল্পকলা ভাস্কৰ্যকলাৰ কথা কৈ গৈছে এইকাৰণে মই গুৰুত্বপূৰ্ণভাৱে এই কথাটো উল্লেখ কৰিছো আমি অনুভৱ কৰোঁ যে বহুতো শিল্পীয়ে শিল্পকৰ্মৰ লগত জড়িত থাকে কিন্তু যিখন জেগা যিটো অৱস্থান আমাৰ ভৌগোলিক অৱস্থান তাৰ সংস্কৃতি তাৰ ইতিহাসটো কিন্তু নাজানে সেই বিষয়ে অৱগত নহয় গতিকে বিষ্ণুৰাভা বা জ্যোতিপ্ৰসাদৰ দৰে শিল্পী আমাৰ দিক নিৰ্দেশক কাৰণ তেওঁলোকে আমাৰ সংস্কৃতিটোক জানিছিলে অকল শিল্পী হৈ নাছিলে তেওঁলোকে সেই সংস্কৃতিৰ বিষয়ে গভীৰ অধ্যয়ন কৰি সেই ঐতিহ্যক বুজি পাইছিল আৰু সেই ঐতিহ্যৰ চাকি জ্বলাই ৰাখিবলৈ অহৰহ প্ৰচেষ্টা কৰি গৈছিল জীৱনৰ শেষ মুহূৰ্তলৈকে গতিকে যেতিয়াই আমি বিষ্ণুৰাভাৰ অসমীয়া কৃষ্টি পঢ়োঁ অসমীয়া কৃষ্টিৰ সেই পাঠখনৰ অধ্যয়নৰ অবিহনে মই ভাবোঁ কাৰোৱে কিন্তু অসমীয়া সংস্কৃতি কৃষ্টিৰ যিটো জ্ঞান সম্পূৰ্ণ নহয় আমি যেনেকৈ কওঁ ন প্ৰাইমেৰী কিছুমান টেক্সট থাকে পাঠ থাকে প্ৰাথমিক পাঠ যিটো এটা জাতিক জানিবলৈ আমি পঢ়া উচিত বিষ্ণুৰাভাৰ সেই অসমীয়া কৃষ্টি তেনে এক পাঠ তাত কি নাই অতীতৰ পৰা তেওঁ বৰ্তমানলৈকে এটা সুদীৰ্ঘ পৰিক্ৰমাৰ যিটো মেপিং কৰিছে পৰিমাপন কৰিছে আৰু গোটেই অসমীয়া কৃষ্টিক আনিছে আৰু আটাইতকৈ ডাঙৰ কথা মোৰ পঢ়িলে গা শিহৰিত হৈ যায় যে তেওঁ আৰু জ্যোতিপ্ৰসাদে অতি স্পষ্টভাৱে দেখাইছে যে অসমীয়া জাতিসত্তাৰ যিটো সংস্কৃতিৰ স্বৰূপ সি কেনেকুৱা সি সংশ্লেষণাত্মক চিনক্ৰেটিক বুলি আমি যি কওঁ সি সংমিশ্ৰিত আৰ্য সংস্কৃতি হওক এয়া কিন্তু বিষ্ণুৰাভাই ব্যৱহাৰ কৰা শব্দহে মই ব্যৱহাৰ কৰিছোঁ মংগোলীয় কৃষ্টি আৰ্য সংস্কৃতি শিখ বৌদ্ধ ধৰ্মীয় সকলো কথা তেওঁ এনেকুৱা সুন্দৰভাৱে কৈ গৈছিল যে আমাৰ সংস্কৃতিৰ যিটো সাৰাসাৰ তেওঁ দৃষ্টিৰে তাক উদ্ধাৰ কৰিছিল আৰু সঁচা কথা ক'বলৈ গ'লে সংস্কৃতি পাঠ যেতিয়া আমি কৰোঁ আমাৰ ঐতিহ্য আমি আচলতে বিষ্ণুৰাভা আৰু জ্যোতিপ্ৰসাদে গঢ়ি দিয়া সেই ৰাস্তাৰেই আমি আচলতে বাট বুলিছোঁ তেওঁ এই কথাবিলাক কিন্তু চোৱাৰ সেই দৃষ্টি থকাটো সৰু কথা নহয় বিশাল বুদ্ধি জ্ঞান থাকিলেহে তেনে দৃষ্টিটো আনিব পাৰে আৰু সেই দৃষ্টিটো কেনেকৈ আহিছে কেৱল পুথিগত কিতাপৰ অধ্যয়নে নহয় পাহাৰে কন্দৰে গাঁৱে ভূঞে ঘূৰি ঘূৰি প্ৰতিটো ভাষা জানি শিকি বুজি নাচি বাগি লিখি ছবি আঁকি য'তেই পায় গোটেইখিনি সামৰি তেওঁ অনুভৱ কৰিছে যে এয়াই আমাৰ সংশ্লেষণাত্মক সংস্কৃতি য'ত কোনো ধৰ্মীয় গোড়ামি নাই য'ত সাংস্কৃতিক গোড়ামি নাই য'ত সকলো মিহলি হৈ গৈছে বাগৰুম্বা আৰু বিহু ক'ত একাকাৰ হৈ গৈছে আমি ধৰিব নোৱাৰোঁ গতিকে ৰাজনৈতিকভাৱে আমি বিভিন্ন ধৰণৰ বিভাজন আহিলেও কিন্তু বিষ্ণুৰাভাৰ আদৰ্শ সাৰোগত কৰি আমি এটা কথা ক'বই লাগিব যে চিনক্ৰেটিচিজিমৰ বাহিৰে আৰু আমাৰ কোনো ধৰণৰ অন্য অপশ্যন নাই ইউ হেভ ন' অপশ্যন কাৰণ আমাৰ সংস্কৃতিটোৱেই সংশ্লেষণ বিষ্ণুৰাভা নিজেই এক তাৰ ৰূপক জ্যোতিপ্ৰসাদো সেই ৰূপক গতিকে মই সকলোকে আমি অনুৰোধ ঠিক জনাওঁ মই জানো সকলোৱে পঢ়িছে আৰু সকলোৱে নিশ্চয় মোৰ দৰে অনুভৱ কৰিছে যে অসমীয়া কৃষ্টিৰ যিটো প্ৰবন্ধ
তাত আরো বহুতো কথা সন্নিবিষ্ট হব কিন্তু তেওঁৰ সময়টো কথা আমি ভাবিব লাগিব কি সময়ত আৰু কেনেকে তেওঁ লিখিছে সেইখিনি লিখি তেওঁ যিটো কৈ গ'ল যিখিনি সামৰি গ'ল সিয়ে আমাৰ আচলতে দিক নিৰ্দেশনা দিয়ে তাৰ পিছত আহিল তেওঁ মাত্ৰ চাৰিটা প্ৰবন্ধ লিখিছে কিন্তু দেই শিল্পকলা বিষয়ক বা কলা বিষয়ক তাৰ মাজতে কিন্তু গোটেইখিনি কৈ গ'ল এটা আছে চিত্ৰপথ চিত্ৰ বা মই কৈ দিছোঁ নামটো দৃশ্য অৰ্থাৎ পথ তাত তেওঁ শিল্পকলাৰ পৰিভাষাৰ কথা কৈছে আৰু শিল্পকলাৰ আৰু এইখিনি দ্বিতীয় গুণ যিটোৱে খুব আকৃষ্ট কৰে আমাক যে তেওঁ যেতিয়া পঢ়িছে কিন্তু অৰিজিনেল সংস্কৃত টেক্সট পঢ়িছে আজিকালি আমি প্ৰায়ে গৱেষণাত দেখা পাওঁ বহুতে ইংৰাজীতেই পঢ়ি থৈ দিয়ে অৰিজিনেল টেক্সটলৈ যাবলৈ সাহ নকৰে কিন্তু তেখেতে মানসা শিল্পশাস্ত্ৰ পঢ়িছে মানসা পঢ়িছে আৰু তাৰ লগত মই ইয়াৰ পৰা লাইন দুটা কৈ দিছোঁ তেওঁ বিশ্বকৰ্ম শিল্প পঢ়িছে তেওঁ শিল্প আছে শিল্প সংগ্ৰহ আদি পঢ়িছে বৰাহ মিহিৰ বৃহৎ সংগীতা পঢ়িছে অগ্নি গৰুৰ মৎস্য ভৱিষ্যদী পুৰাণ পঢ়িছে কি পঢ়া নাই সকলো পঢ়ি মেলি এইটো কম কথা নহয় এজন শিল্পী যে যাযাবৰী কেতিয়া তেওঁ সেই অৰিজিনেল টেক্সট পঢ়িলে তাৰ পঢ়ি সেই সাৰ লৈ তাৰ বিশ্লেষণ আৰু সুন্দৰ অসমীয়া ভাষাত প্ৰকাশ কৰিছে যাতে শিল্পীসকলে আৰু ভৱিষ্যতৰ প্ৰজন্মই পঢ়ি যাব পাৰে আৰু তেওঁ এটা বৰ সুন্দৰ কথা লিখিছে মই মানে খুবেই এইটো উদ্ধৃতিটো দি দিব বিচাৰিছোঁ এইবিলাক শিল্পবিধি আৰু প্ৰণালীৰ আলম লৈ কি সুন্দৰ ভাষাত লিখিছে শুক্ৰেশ্বৰ ঘাটৰ মন্দিৰৰ গাত থকা মূৰ্তিবিলাক তললৈ নমা খটখটিৰ কাষত থকা বিৰাট জনাৰ্দন শিৱ গণেশ মহিষমৰ্দিনী দুৰ্গা সূৰ্য ইত্যাদি আৰু কামৰূপ অনুসন্ধান সমিতিৰ বাহিৰত থকা আৰু ভিতৰত থকা শিলৰ মূৰ্তিবিলাকৰ বিৱৰণ বেলেগ বেলেগ অধ্যায়ত সুকীয়া নানা বিশ্লেষণেৰে দিয়াৰ ইচ্ছা থাকিল এইবিলাকৰ ভিতৰত জানিবলগীয়া আৰু ইণ্টাৰেষ্টিং মূৰ্তি হৈছে জনাৰ্দন মূৰ্তিৰ সহিতে আন মূৰ্তি হ'ব কামৰূপ অনুসন্ধান সমিতিৰ বাহিৰত থকা ললিত ভুজংগ ত্ৰাস অংগহাৰেৰে অপম্মাৰ অসুৰৰ ওপৰত তাণ্ডৱৰত শিৱৰ মূৰ্তি দুটা বিস্মিত হাস্যৰত মূৰ্তি চাৰিখন কাম বিষয়ক নাৰী পুৰুষৰ সহবাসৰ মূৰ্তি আৰু ভিতৰত চতুৰ্ভুজ দেৱতাৰ খোদাই কৰা মূৰ্তি তেখেতৰ দৃষ্টি চাওক শিৱ তাণ্ডৱ আৰু কাম কাম আলিংগনৰত পুৰুষ নাৰী তেখেতৰ এনেকুৱাই সৌন্দৰ্য চেতনা যে তেওঁটো ট্ৰেইনড আৰ্ট হিষ্টৰিয়ান নাছিল তেওঁ কলা ইতিহাসবিদ নাছিল কিন্তু তেওঁ এনেকুৱাই অভ্যন্তৰ অন্তঃপ্ৰগাৰে সেই প্ৰজ্ঞাৰে সকলো তেওঁ জানিছিল অন্তৰ্দৃষ্টিৰে যে তেওঁ সঠিকভাৱে কিন্তু নিৰ্ণয় কৰিব পাৰিছিল যে কোনখিনি আমাৰ শিল্প পৰম্পৰা অসমীয়া ভাস্কৰ্যৰ পৰম্পৰাৰ কোনকেইটা অতি গুৰুত্বপূৰ্ণ স্থানী য'ত আমি স্বকীয়তা দেখা পাওঁ এই কথাবোৰ যেতিয়া আমি গভীৰভাৱে চাওঁ ৰোমাঞ্চিত হৈ পৰোঁ বহুত দীঘলকৈ কৈ যাব পাৰি মই জাষ্ট ছুটি এটা এটা পইণ্ট দেখুৱাই গৈছোঁ তাৰপিছত তেওঁ কেনেকৈ শিল্পকলা সংস্কৃতিৰ অন্তৰ্গত কৰিছিল তেওঁ সৌন্দৰ্য চেতনা কৰিছিল তেওঁ কিন্তু অকল যে মানে ইণ্ডিয়ান এইষ্টেটিক টেক্সটবিলাক যিবিলাক সকলো সেয়ে কৰিছিল সেয়া নহয় তেওঁ কিন্তু বেনেডিক্ট ক্ৰছে পঢ়িছিল ইণ্টাৰেষ্টিং বেনেডিক্ট ক্ৰছে যিটো কল্পনাৰ ধাৰণা ইমাজিনেশ্যনৰ ধাৰণা ইমান ধুনীয়াকৈ তাৰ লগত সত্যম শিৱম সুন্দৰমৰ ধাৰণা একাকাৰ কৰি কৈছিল এনেদৰে কৈ গৈ থাকিব পাৰি দীঘলীয়া নকৰোঁ কাৰণ উন্মোচনী ভাষণ বেছি দীঘলীয়া হ'লে বেয়া হয় কিন্তু তেখেতৰ কথা কৈ কৈ যে উৰকে নপৰে বুলি কওঁ মানে মৰমো আৱেগো আহি যায় আৰু তেখেতৰ যেতিয়া পঢ়ি যাওঁ সেই চাৰিটা প্ৰবন্ধতে এনেকুৱা কথা কৈ গ'ল যে তুলনা নাই মই কেৱল আৰু এটা ইণ্টাৰেষ্টিং পইণ্ট আৰু এটা তেওঁ কোটেশ্যনেৰে সামৰণি মাৰিম এইকাৰণেই কৈছোঁ যে তেওঁ চাৰু কাৰু কলাৰ আমি যিটো বিভাজনৰ কথা কওঁ তেওঁ কিন্তু সমানেই গুৰুত্ব দি কৈছে সেইকাৰণে তেওঁ অসমীয়া কৃষ্টিৰ যেতিয়া প্ৰবন্ধটো পঢ়োঁ তাত চাৰুকলাৰ কথাও কৈছে কাৰুকলাৰ কথাও কৈছে সকলোখিনি কাৰু শিল্পীকেই কিন্তু তেওঁ শংকৰদেৱৰ লগতে অনামী শিল্পীকো কিন্তু নমস্কাৰ জনাইছে প্ৰকৃতি শিল্পীৰ প্ৰকৃত শিল্পীৰ এয়ে গুণ তেওঁলোকে হায়াৰাৰ্কি নানে আৰ্টিষ্ট ক্ৰাফ্টমেন যিয়েই নহওক বা ক্লাছিকেলত কৰা কাম বা মডাৰ্ণ এই ডিভিজনবিলাক নাচায় তাৰ ঊৰ্ধৰ তাৰ ওপৰৰ যিটো শিল্পসত্তাক তাক শ্ৰদ্ধা জনায় আৰু মোৰ বোধেৰে সেই অন্তৰ্দৃষ্টি সেই শ্ৰদ্ধা জনোৱাৰ বিশাল যিটো চেতনা শিল্প চেতনা বিশ্বনাভাদেৱৰ আছিল শেষত মই এটা এটা আৰু এটা আৰু এটা শেষ কথা কৈ যাওঁ
তেখেতে কামরূপ অনুসন্ধান সমিতির কথা কবলৈ গৈ এটা কথা কৈছে যে গোটেই অসমখনেই আসলতে মিউজিয়াম। এইটো খুব ইম্পর্টেন্ট, এটা অতি গুরুত্বপূর্ণ পর্যবেক্ষণ যে এতিয়াও অতি প্রাসঙ্গিক, এই কারণেই যে তেওঁ কামরূপ অনুসন্ধান সমিতির সংগ্রহালয়টোকেই কেবল মিউজিয়াম বলে কোনায় গোটেই অসমখনকেই মিউজিয়াম বলে কৈছে। তার মানে বাটে ঘাটে পড়ি থাকা পাহাড়ে কন্দরে পড়ি থাকা সকল শিল্পাকৃতিকেই তেওঁ সেই শিল্পর মর্যাদা দিছে। শেষত মই অন্নদা শঙ্কর রায়ের একটা উদ্ধৃতিরে যেটা উদ্ধৃতি হয়েছে বিশ্বনাভার প্রতি পরম শ্রদ্ধারে জনা উদ্ধৃতি, যেটা বিশ্বনাভার রচনাবলীর প্রথম খণ্ড, অরিজিনাল যে খণ্ড সেইটো উদ্ধৃত করা হয়েছে, অবশ্য তার তারিখটা দিয়া নাই। আর তার লগতে অন্নদা শঙ্কর রয়ে একটা দিক নির্দেশনাও দিছে কিন্তু সমসাময়িক শিল্পী সকল, সেইটো সেই উদ্ধৃতিরেই মই এই ভাষণের সামরণি মারি। এয়া হল অন্নদা শঙ্কর রায়ের উদ্ধৃতি। হাতত স্ট্যান্ড গান লই গান গাই ছবি আঁকি জীবন সংগ্রামত আগুয়াই যাওয়ার উদাহরণ ইতালির নবন্যাস যুগত আছিল বলে শোনা যায়। কিন্তু এই সংস্করণের এক ভারত অসম, বিশাল ভারতবর্ষ এটি ক্ষুদ্র সংস্করণ বলে অন্নদা শঙ্কর কইছে, রায়ে কইছে। আর সেই রাজ্য অসম হয়েছে সমন্বয়ের প্রতীক, খুব সুন্দর কথা কৈছে। রাভার জীবন যেনেকৈ জনতার মালগত জড়িত আছিল, তেনেকৈ যদি অসমৰ সংস্কৃতির কর্মী সকল থাকে তেন্তে অসমৰ সংস্কৃতি সাহিত্যই অবশ্যই অতি উচ্চ আসন লাভ করব। এয়া অন্নদা শঙ্করের দৃষ্টিরে রাভার আভার কথা, আর মই ভাবু এই কথাখার আজিও প্রাসঙ্গিক। ইয়াকেই কয় মই আজির এই কর্মশালা উন্মোচিত হল বলে ঘোষণা করিল, আর পুনর ধন্যবাদ জানাই। নমস্কার। ধন্যবাদ বাইদেউ, ধন্যবাদ আপনার এই বহুমূলিয়া যেখানে আমি কথা শুনিলো। আমি ভাবিছো যে আমার আমার যেখানে আমার নতুন প্রজন্ম বা আমার শিল্পী সকল এই সকলে বহুতখিনি নতুন কথা জানিব পারিব, আর আমি ভাবো যে বহুতো এই বিষয়ে আমি গবেষণা করা উচিত। মই এতিয়া অনুরোধ জানাইছো আমার মনিকা বাইদেউ শিল্পী সকল চিনাকি করাই দিবলৈ। ডক্টর মৌসুমী কন্দলি, তোমাক অশেষ ধন্যবাদ, তুমি ইমান সুন্দর অনুষ্ঠানের আরম্ভণিতে ইমান সুন্দর বক্তব্য রাখিলা। আমি যদিও কিছু কথা জানো, কিছু নতুন কথাও জানিলো, তোমাক অশেষ ধন্যবাদ জানাইছো। আর আমার এই অনলাইন ওয়ার্কশপ কর্মশালাটোত যিগৰাকী শিল্পী আছে সকলেই জানে, তথাপি মই প্রথমতে আমার দিলীপ তামুলী স্যার, আমার সকলের শ্রদ্ধার আর মরমর দিলীপ তামুলী স্যার আমার এই কর্মশালাত অংশগ্রহণ করব। স্যার প্রিন্ট মেকার সকলে জানে, দিলীপ তামুলী স্যার সরকারি চারুকলা কলা মহাবিদ্যালয় প্রবক্তা হিসাবে বহু বছর জুড়ি আমাক শিক্ষা দি আহিছে প্রিন্ট মেকিং ছপা চিত্র। আর আজি আমার এই অনুষ্ঠানত দিলীপ তামুলী স্যার অহা খুব ভাল লাগিছে, অশেষ ধন্যবাদ জানাইছো। তার লগতে আমার আছে চম্পক বৰবৰা দা, আমার সকলোৰে শ্রদ্ধা আর মরমর চম্পক দা। চম্পক দার কিবা একটা বিশেষ অসুবিধা হওয়ার বাবে চম্পক দা সাগে জয়েন করিব পারা নাই আমার লগত, কিন্তু তেও ইয়া ওয়ার্কশপটোত আমার আছে চিত্রশিল্পী। লগত আমার আছে প্রবীণ কুমার নাথ, প্রবীণ দাক সকলে জানে, পেইন্টার প্রবীণ কুমার নাথ। প্রবীণ দাক আমি প্রবীণ কুমার নাথ, অতিথি চক্রবর্তী আর মই আমি তিনিও মিলি নিত্যাঞ্জলি একাডেমি এই নামত বহুদিন জুড়ি কাম করে আছো। প্রবীণ দাকো ধন্যবাদ জানাইছো। তারপর আমার লগত আছে আর এগারী অসমৰ শিল্পী অনুপ কুমার শর্মা, সকলে আমি জানো, আমি জানো অনুপ দা, নমস্কার। অনুপ কুমার শর্মা আমার এই অনুষ্ঠানটা আমার জড়িত হয়ে আছে, আমি খুব আনন্দিত তার বাবে। লগতে আছে আমার যোরহাটর পরীক্ষিত বৰুৱা, পরীক্ষিত বৰুৱা যোরহাটত থাকে, এগারী চিত্রশিল্পী, তেখেতো আমার লগত জড়িত হয়েছে এই ওয়ার্কশপ।
তারবাবে পরীক্ষিতক ধন্যবাদ জানাইছো, কারণ আমি এই সকলো শিল্পীর সহযোগ নহলে আমি আসলে কামবুর করব নয় সকলে লগ হয়ে, এই কারণে প্রত্যেকগী শিল্পীকে আমার ফলের ধন্যবাদ জানাইছো। তারপর আমার লগত আছে চিত্রশিল্পী মীনাক্ষী বরগোহাঁই, মীনাক্ষী বরগোহাঁইকো সকলে জানে, খুব পরিচিত, খুব সুন্দর কাম করে মীনাক্ষী বরগোহাঁই, একে ধারে কাম করে গই আছে। গতি মীনাক্ষীকো মই ধন্যবাদ জানাইছো আমার লগত সহযোগ করার বাবে। তারপর জয়পুরের পৰা গৌতম গোস্বামী, গৌতম গোস্বামী আমার অসমৰে সন্তান, তেওঁ জয়পুৰত থাকে, তেওঁ জয়পুৰত এতিয়া প্রবক্তা হিসাবে চাকরি করে আছে, তেওঁ স্কাল্পচার পেইন্টার একেলগে। গৌতমকো অশেষ ধন্যবাদ জানাইছো আমার এই ওয়ার্কশপটোত সহযোগিতা করার বাবে। ধন্যবাদ মোক এটা সুবিধা দিয়ার কারণে। তারপর আমার মরমর শ্যামলি চলিহা, শিবপ্রসাদ মারার, শিবপ্রসাদ মারাক আমি সকলে জানো, আমার ভাল বন্ধু স্কাল্পচার পেইন্টার শিবপ্রসাদ মারার, শিবপ্রসাদকো অশেষ ধন্যবাদ জানাইছো আমার এই অনুষ্ঠানটোত সহযোগিতা করার বাবে। আপনাদেরকো ধন্যবাদ জানাইছো। তারপর মই আমার অতি মরমর শ্যামলি চলিহা, শ্যামলি যোরহাটতেই থাকে, যোরহাটতেই শ্যামলি থাকে, কিন্তু বর্তমান গুহাটিত আছে শ্যামলি, আমি সকলে জানো। তো শ্যামলিকো ইমান বহু কিবা কিবি চলি আছে শ্যামলির হেৰি, তার মাজতো আমার লগত ইয়াত সহযোগিতা করেছে এই ওয়ার্কশপত একেলগে। অশেষ ধন্যবাদ শ্যামলি আমার এই ওয়ার্কশপটো সহযোগিতা করার বাবে। আর আমার লগত আছে উপাসনা বৰা, উপাসনা একেধারে প্রিন্ট মেকিং করে আছে আজি বহু বছর ধরে, আর আমার লগত এই সহযোগিতা করে করার বাবে অশেষ ধন্যবাদ জানাইছো উপাসনা তোমাকো, ভালকে আমি এই ওয়ার্কশপটো করে যাও একেলগে। আর ইয়ার পিছত আমার লগত আর এগারী চিত্রশিল্পী আছে যোন দিল্লীত বসবাস করে, কিন্তু বর্তমান গুহাটিত আছে, তো প্রশান্ত তোমাকো আমার এই অনুষ্ঠানটো সহযোগিতা করার বাবে আমি গোটেকিটার তরফের পর অশেষ ধন্যবাদ জানাইছো। সুন্দরক এই ওয়ার্কশপটো করে শেষ করিম বলে ভাবিছো, বাকি গোটেখিনি অদিতিয়ে আকো কব। মই মোর শিল্পী সকলক ধন্যবাদ জানাই এয়া মোর কথা বক্তব্য খিনি মই রাখিছো ইয়াতে, আর সকলকে ধন্যবাদ জানাইছো। অদিতি দিলীপ তামুলি স্যারক দুআখার কবলে অনুরোধ জানাইছো। হেৰি মই সকলকে ধন্যবাদ জানাইছো যে ইমান কোভিডর এনেকুৱা এটা কন্ডিশনতো তোমালোক অ্যাক্টিভ হয়ে আছে, বিভিন্ন অ্যাক্টিভিটি কৰিবলৈ চেষ্টা কৰিছো, ভিজুয়াল আর্টিস্ট খিনিক লগ পাব বিচাৰিছা, আর তারপরে সবতকে ডাঙর কথা হল মানুষ গাছ লাগে কিনা এটা কাম, এই গাছ তোমালোকের আছে, মানে এনেকা পরিস্থিতিতে কাম করা আছে, আর বিশেষ করে বিষ্ণু আরাধনা দিবসের নিচিন দিবস তো প্রায় নাইকিয়া নিচিনাই হয়েছে, এটা কোনো করবা নাই বা হেৰি, তার মাজতো আজি মৌসুমী যিখিনি কথা আলোকপাত করে দিলে সেইখিনি ইমান ইম্পর্টেন্ট কথা যে সবেই অসমের মানুষের জানা দরকার, আর মেক্সিমামে নাজানে বলে মই ধারণা করো। বিষ্ণু বাবা আর বহুত দিক আছে, বিষ্ণু বাবা যেন শ্রীগুরু শঙ্করদেবর পর বিষ্ণু বাবা লেখে একটা বিরাট ডর লাইন আপ ভূপেন হাজরিকার ধরে লোক, যখন ব্যক্তি মানে এনেকা ইম্পর্টেন্ট ব্যক্তি এখন সমাজ গঠনের ক্ষেত্রে বা সোসাইটি ডেভেলপমেন্ট বা সোসাইটি কনস্ট্রাকশনের ক্ষেত্রে সোসাইটি কনস্ট্রাক্ট করে গেল গোটেখিনিয়ে, তার ওয়ান অফ দ্য মোস্ট রেভলিউশনারি লিডার ইজ বিষ্ণু বাবা, একটা সময়তে মোস্ট ট্রেডিশনেল আর রিভলিউশনারি আসলে একটা পয়েন্ট বড় ভাল লাগলে যে বস্তু, তো মই জানো সেই বস্তুটো যে হোয়াট এভার উই বিকাম লাইক ইন্টারন্যাশনাল উই ক্যানট ফরগেট দ্য আর ট্রেডিশনাল আইকনস অফ আওয়ার ওন সোসাইটি, বিষ্ণুবাই যে বস্তু সবতকে মোস্ট ইম্পর্টেন্ট পয়েন্ট হিসেবে ধরে লো এই যে উই ফলো আওয়ার ট্রেডিশনাল আইকন বিং ইন্টারন্যাশনাল, ইন্টারন্যাশনাল হবর কারণে বিদেশ সকলকর বা বিদেশি ধারণা বা বিদেশি ধরনের হওয়ার কোনো দরকার নাই, এটা মানে সমাজ গঠনের ক্ষেত্রে
আন্তর্জাতিকতার যেটু ধারণা সেই ধারণাটো আস্থামাইজ করে থাকে গেছে যেটু এটালেক হয়তো বহুত মানুষ ভাবি পড়া নাই বা বুঝিও পড়া নাই আর মানে ধন্যবাদ দিছি মোক ছবি আঁকিবলে মতার বাবে ছবি খুব কম আঁকিছি মানে এই লকডাউনত কলেজ বা থাকা সময়লকে আঁকি আছিল তারপর যা লকডাউনত বহুতে মোর সহধর্মিনীও বহুত ছবি আঁকিলে মই এখন ছবি আঁকি আর এখন ছবি আঁকিবলে মোর দুমাহ লাগি গেছে আজি এখন ছবি আঁকিবলে আরম্ভ করেছো তোমালোকর মরমর কারণে ছবি মই লাইন ড্রয়িংয়ে করি মই ড্রয়িংয়ে করে আছো এটা সরসুরা ড্রয়িংয়ে করে আছো আর এই লকডাউনট আর একটা বেশি ব্লক ফিলিং এটা হয়েছে এই লকডাউন দ্বিতীয়ত লকডাউন নহলেও এই দ্বিতীয়টো ঢৌয়ে মোক অকমান নিরাশ করে পেলাইছে সমাজের কি হব বা দেশের কি হব পৃথিবীর কি হব ধন্যবাদ ধন্যবাদ স্যার আজি আমি এনেকুৱা এটা পরিবেশত বহুদিনের মূরত সকলকে দেখিছো আর এটা আমি নিজেই নিজক কিবা এটা যেন দিব পাৰিছো কিবা এটা তেনেকুৱা এটা মানে নিজের অনুভব এটা হয়েছে আর ইমান সময় সকলের সময়ের মূল্য আছে সকলে নিজের কাম এৰি এতিয়া আমার লগত একেলগে কাম করব খুব ভাল লাগিছে মই প্রথমতে শিবপ্রসাদ মারার ওচৰলৈ যাম শিবপ্রসাদ মারারক মই অনুরোধ জানাইছো কাম আরম্ভ করবলে আর সকলে তেনেকে কাম আরম্ভ করক মই এগারী এগারীকে মই দেখাই যাম গতি আমার মৌসুমী বাইদেউ উদ্বোধন করলেই গতি মই সকলকে অনুরোধ করছো নিজের নিজের কাম আরম্ভ কর ধন্যবাদ ঠিক আছে মই আরম্ভ করছো হয় মই টেরা কাটা এটা করিম মই ক্লে প্রিপেয়ার করে লাইছো ঘরপরা আর যেটু ড্রয়িং সেটু রাতেপা বেলা অকমান স্কেচ করে চাইছিল অলরেডি মোর কনসেপশন ক্লিয়ার হয়ে গেছে এটা মই লাহে লাহে এটু ক্লেট করে পেলাম আর এটা যিমানখিন পারু করিম মই এটা অফিস বহি আছো উপাসনা মম পাই আছে সাগে তারপর যিমানখিন পারু এটা করিম আর বাকি যিখিনি থাকে অফিসর পিছত ঘর লগে করিম আর ভাল লাগিছে কিন্তু একেলগে সকলে কাম করেছে মুহূর্তটো কিবা গুরুত্বপূর্ণ ন এটা পাতর শেপ এটু এটা পাতর শেপ এটা শুকান পাত করি মই তো শুকান পাত তাতে পুরো পুরো ফিগার দিম পুরো পুরো হিউম্যান ফিগার বিছিন বিভিন্ন ভঙ্গিমাত থাকিব কোনবা ইয়াতে শুই আছে কোনবা বহি আছে কোনবা পেপার পড়ি আছে কোনবা কিবা মোবাইল খেলি আছে বিভিন্ন ধরনের এনেকে ফিগার থাকিব সরু সরু ফিগার দিম অকমান এক আঙুল দুই আঙুল এনেকে আর এই প্রায় প্রায় 10 সেন্টিমিটার মান হয়েছে দীঘলে বহলে প্রায় 8 সেন্টিমিটার মান হয়েছে উপাসনায় কাম করেছে উৎকাত করেছে উপাসনা কোয়া কি করিবা শ্যামলী ড্রয়িং যে মই দেখুৱাই আছো কনসেপ্টটো হৈছে মই হার্টৰ ইমেজ লৈ পেলাই এটা ড্রয়িং কৰিব খুজিছো এনেকে আমি বর্তমান যেটো হার্ট আর ফেস মাস্ক বনাব আঁকিম ফেস মাস্ক আমার একটা লাইফ সেভিং কিট নিচিনাকে আমি ঠিক কেনেদরে আমার হার্ট একটা লাইফ সেভিং কিট আমার বডি আমার এতিয়া সোশ্যালি ইমান পলিউটেড হয়েছে কিছুমান কথা যেগুলা কথা আমি আর্টিস্ট হিসাবে ইয়া হব পারে মই ইন্ডিভিজুয়ালি ফিল করো মোর পার্সোনাল লাইফ তো আহত আপনি সবই গম পায় এনেকে আমি মাস্ক গুলা রিইউজ করো তুই আকৌ কুকুৱাই পেলাও আকৌ এবাৰ ব্যৱহাৰ কৰিব পৰা হৈ যায়
ঠিক তেনেদৰে যদি আমাৰ ফিলিংছখিনিও আমি ধুই পৰিষ্কাৰ কৰি আকৌ নতুনকৈ আমি যদি ফ্ৰেছকৈ আকৌ পালোহেঁতেন আমাৰ হাৰ্টখনৰ হাৰ্টখনৰ থ্ৰুদি মই সেইটোৱেই এটা ৰিপ্ৰেজেণ্ট কৰিব খুজিছোঁ যে হাৰ্টখন ধুই মাছ কুক পানী খুৱাই ফ্ৰেছকৈ এখন হাৰ্ট পালোহেঁতেন আকৌ লাইফ আৰম্ভ কৰোঁ অলপ তেনেকুৱা ধৰণৰ চিন্তাই মোৰ মনত এইকেইদিন ক্ৰিয়া কৰি আছে আৰু তাকে মই ড্ৰয়িঙত ধন্যবাদ শ্যামলী মই এতিয়া গৌতম দাৰ ওচৰলৈ আহিছো মই দেখিছো শ্যামলী ড্ৰয়িংটো আমি দেখা পাইছো চবে শ্যামলী এইটো চাইডে কৰি দিবা নেকি এবাৰ অকণ উভতাই দিবা নেকি এবাৰ এইটো চাইডে কৰি দিবা নেকি হয় হয় থেংক ইউ আমি এতিয়া গৌতম দাৰ ওচৰলৈ আহিছো আৰম্ভ কৰিলে ন আৰম্ভ কৰিছো হয় হয় আজি টাইম লিমিট আছে না আজিৰ ভিতৰত শেষ কৰিব লাগিব হয় গতিকে এতিয়া এতিয়া মই প্ৰবীণ কুমাৰ নাথৰ ওচৰলৈ গৈছো ধন্যবাদ মই এখন সৰু ছবি আঁকিম কেনভাছত টু বাই টু ষ্টাৰ্ট কৰিছোঁ আৰু শেষলৈ কি হয় নাজানো মনত যেনেকুৱা ধৰণৰ চিন্তাবিলাক আহে স্পণ্টেনিয়াছলি আমি কৰি থাকোঁ আগতীয়াকৈ কোনো লেআউট নাথাকে গতিকে চাওঁ আৰু আজি আটাইকৈ লগ পাই ভাল লাগিছে এনেকুৱা এটা পৰিস্থিতিত আমি গোটেই কামবিলাক ভাৰ্চুৱেলি কৰিব লগা হৈছে গতিকে আজি এইখন কৰ্মশালাত প্ৰশান্ত গৌতম মৌচুমীক বহুত দিনৰ পিছত লগ পালোঁ তামুলী দিয়া আটাইকে ভাল লাগিছে আৰু সকলোকে ধন্যবাদ জনাইছোঁ আমাৰ এইখন কৰ্মশালাত অংশগ্ৰহণ কৰাৰ কাৰণে মই প্ৰথমতে অদিতি প্ৰবীণদা আৰু মণিকালৈ যথেষ্ট ধন্যবাদ জনাইছো কাৰণ এনেকুৱা এটা পৰিৱেশৰ মাজত তেখেতসকলে ইমান ধুনীয়াকে এটা অনুষ্ঠান কৰিছে আৰু মোক আমন্ত্ৰণ কৰাৰ বাবে মই আজি এটা মিক্স মিডিয়া তাতে একৰেলিকৰ লগতে ৱাটাৰ কালাৰো থাকিব ক'ৰবাত হয়তো পেইনৰ কামো থাকিব আৰু কামটোৰ টাইটেলটো ভাবি থৈছো তাৰ নাম হৈছে ভাৰ্চুৱেল ফিট পেইণ্টিংখনৰ নাম হ'ব তাতে এটা মাছৰোকা থাকিব এটা গছৰ ডালত মাজত আৰু তলত এটা বাকী পানী অকণমান থাকিব আৰু বেক চাইডখিনি অলপ এক্সট্ৰেক্ট টাইপৰ হ'ব ব্ৰাছটকত আৰু চাৰিওফালে সেই মানে এখন বেক চাইডে কাপোৰ এখন আঁৰি থকাৰ নিচিনা হ'ব আৰু তাত কাপোৰবিলাকত এসোপামান মাছ মাছৰ পিকচাৰ থাকিব যিখিনি তাৰমানে আচলতে সেইখিনি ভাৰ্চুৱেল কাপোৰত থাকি আৰু মাছৰোকা আৰু যিটো পানীৰ বাউল সেইকেইটা ৰিয়েলিষ্টিক হৈ থাকিব আৰু বাকীখিনি ৰিয়েলিষ্টিক নহয় কাৰণ মাছৰ ৰূপে বাতি থকা পানীখিনিলৈ মন দি চাইব তাতো মাছ নাই কিন্তু বেকগ্ৰাউণ্ডৰ যিখিনি কাপোৰখনত তেওঁ পুৰা মাছেৰে বৈ থাকিব আৰু বৰ্তমানৰ সময়ত আমি সকলো কাম ভাৰ্চুৱেলি কৰি আছো আৰু সেইকাৰণে ভাৰ্চুৱেল ফিট কিন্তু কোনো কোনো ক্ষেত্ৰত আমাৰ শিল্পীসকলৰে হওক বা আন সমাজৰ প্ৰত্যেকজন মানুহৰ কিছুমান অসুবিধা আছে তাত অকণমান দাঙি ধৰিবলৈ যত্ন কৰিছো মেটাফৰ থ্ৰুৱেদি ধন্যবাদ ধন্যবাদ খুব ভালেই হব কামটো আশা কৰিছো আমি চাই থাকিম কি হয় নাজানো কাৰণ ইমান দিন ছবি অঁকাই নাছিলো তোমালোকৰ এইটো খানৰ কাৰণে মই আঁকিবলৈ বহিছো সেইকাৰণে তোমালোকলৈ বেছি ধন্যবাদ জনাইছো মই পৰীক্ষিত এইটো অকল আপোনাৰ লগত হোৱা নাই এইটো বহুতৰ লগতে হৈছে কাৰণ এতিয়া বৰ্তমানৰ যিটো পৰিস্থিতি কাৰণ শিল্পীসকলেতো আৰু যন্ত্ৰ নহয় যে তেওঁলোকে এনেই কামটো কৰিব আমাৰ পৰিস্থিতিয়ে আমাক বাধ্য কৰাইছে হয়
এতিয়া অনুপদাৰ ওচৰলৈ যাওঁ, অনুপদা কেমেৰা অন কৰিব লাগিব। মই ড্ৰয়িং এটা আৰম্ভ কৰিছোঁ, ড্ৰয়িং মানে মই মিক্স মিডিয়ামৰ হ'ব, মই পেপাৰৰ ওপৰত কৰিম আৰু মই ট্ৰেডিশ্যনেল এলিমেণ্টছ লৈ পেলাই কৰিছোঁ। আমাৰ মাজুলীৰ যিখিনি সত্ৰীয়া কালচাৰৰ বিভিন্ন ধৰণৰ এলিমেণ্টছ লৈ পেলাই মই কৰিছোঁ আৰু এইবিলাক লাহে লাহে বিভিন্ন সময়ত ভৌগোলিক কাৰণতে হওক, প্ৰাকৃতিক কাৰণতে হওক, বিভিন্ন ক্ষেত্ৰত তাক বিপন্ন হৈছিলে আৰু সেই এলিমেণ্টছখিনি লৈ পেলাই অলপ মোৰ নিজা ধৰণে মই তাক অলপ এক্সপেৰিমেণ্টেলি মই প্ৰেজেণ্ট কৰিব বিচাৰিছোঁ আৰু কামটো মই ড্ৰাই পেষ্টেল আৰু এক্ৰিলিক দুয়োটাই মিক্স কৰি মই কৰিম আৰু নিত্যাঞ্জলীয়ে মোক এই কৰ্মশালাত সুযোগ দিয়াৰ বাবে মই বহুত ধন্যবাদ জনাইছোঁ অদিতি, মণিকা আৰু প্ৰবীণক আৰু বৰ ভাল লাগিছে অংশগ্ৰহণ কৰি। অনুপদা অকণমান দেখুৱাই দিব পাৰিব নেকি কামটো? হয় আপুনি অলপ কৰিব পাৰে তেনেকে অসুবিধা হব যদি নালাগে, কেমেৰাটো মানে একো হেৰি কৰি ল'ব হব, আমি আকৌ আহিম আপোনাৰ ওচৰলৈ, আপুনি ঠিক আছে আমি আকৌ চাম। হয় আমি তামুলী ছাৰ ওচৰলৈ আহিলো, তামুলী ছাৰ অকণমান দেখুৱাব লাগে কামটো। দেখিছনে? দেখিছো দেখিছো ছাৰ, পেঞ্চিল ড্ৰয়িং এটা কৰি আছো মই। আপুনি অকণমান খালি কেমেৰাটো অকণমান ষ্টেডিকে ধৰক, মানে এইটো দৌৰি গৈছে। হয় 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 এতিয়া ঠিক আছে, হয় ভাল কাম হ'ব ছাৰ, ধুনীয়া কাম হ'ব, পেঞ্চিল ভাল লাগিছে, ভাল ছাৰ, খুব ভাল লাগিছে, খুব ভাল লাগিছে, বৰ ভাল লাগিছে। হয় হয় এতিয়া মিনাক্ষী বাইদেউ দেখা পাইছো, মিনাক্ষী বাইদেউ ওচৰলৈ আহিছো, দেখা পাইছেনে? উঠাই ধৰিব পাৰে আপুনি, অকণমান দেখুৱাই দিব পাৰে, হয় অলপ এডজাষ্ট আউটলাইন মই ড্ৰয়িং কৰিছো। হয় হয় আজি মানে প্ৰথম মই এই জুম জুম মিটিংটো প্ৰথম মানে ব্যৱহাৰ কৰিছো কাৰণে মোক বহুত ডিষ্টাৰ্ব দিছে, মানে চাবলৈ বা ইউজ কৰিবলৈ মই ভালকৈ পৰা নাই, গতিকে অলপ অসুবিধা হৈছে, মানে তথাপিও কৰিছো আৰু সেইখিনি আৰম্ভ কৰিছো। মিনাক্ষী বা আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ, এনেকুৱা এটা সমস্যাৰ মাজত বিষ্ণু ৰাভা দিৱস উদযাপন কৰিছে আৰু আমাৰ কলা কৌশলীসকলক লৈ পেলাই এটা কেম্প অৰ্গেনাইজ কৰিছে, ধুনীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে। কিন্তু আজি মোৰ ক্ষেত্ৰত আজি হঠাতে কি হ'ল, ৰাতিপুৱা মানে মোৰ চকুত কিবা ইনফেকচন হ'ল, বাওঁ চকুত বহুত অশান্তিত আছো, কিন্তু খুব মনৰ মাজত এটা খুব এটা হেৰি থাকে মানে মোৰ কাম কৰাৰ ক্ষেত্ৰত। তাৰে এটা উদাহৰণ দিছো, মই কভিডৰ কাৰণে অসমলৈ আহিলো, বৰ্তমান গুৱাহাটীৰ পৰা নগাঁও আহিলো, নগাঁও আপুনি মই গাঁৱত আছো, মোৰ আপুনি চাব পাৰিব অকণমানকে এটা সুন্দৰ পৰিৱেশ মোৰ ঘৰৰ সন্মুখৰ খিৰিকীৰে সৈতে আৰু মই ব্যৱহাৰ কৰি আছো কিছুমান বস্তু, যিবিলাক বস্তু মোৰ ধৰক ষ্টুডিঅ'ত পৰা নাই, বিশেষকৈ মেটেৰিয়েলবিলাক পোৱা নাযায় কাৰণে এই এৰালডালকে মই ব্ৰাছ বনাই লৈছো আৰু এইবিলাক হৈছে এঙাৰক মই ব্ৰাছ বনাই লৈছো, মানে এঙাৰে সৈতে মই ড্ৰয়িং কৰিছো আৰু ব্লেক পেনটো আছে, এই তিনিটাই মোৰ সঁজুলি আছে। কিন্তু খুব ভাল হৈছে যে মই এই এই পৰিৱেশতো মই কিছুমান বস্তু কৰি আছো, কাম কিছুমান আপোনালোকক দেখুৱাইছো, এই ব্লেক এণ্ড হোৱাইট কিছুমান কাম কিছুমান কৰি আছো, খুব ভাল লাগিছে, বঢ়িয়া বঢ়িয়া একদম।
এতিয়া এটো কাম আৰম্ভ কৰিছো, অকমান ডাঙৰকে আৰম্ভ কৰিছো কেম্প বুলি। কিন্তু পরিস্থিতিতে কেতিয়াবা শিকাই দিয়ে মানুহক, মানে পরিস্থিতিতে বহুত বস্তু শিকাই মানুহ, গতিকে মোৰ মই এই পরিস্থিতিৰ মাজে কিছুমান বস্তু শিকিছো আহি। কিন্তু মই পৰহিলে যামগৈ দিল্লীলে, আজি সৌভাগ্য যে মই আপোনালোকৰ এই কেম্পটোত অংশগ্ৰহণ কৰিব পাৰিলো, ধন্যবাদ। ধন্যবাদ, আমাৰ বহুত আমিও সৌভাগ্যবান আৰু এনেকুৱা পৰিৱেশতো সা সঁজুলি গোটাই কেনেকে শিল্পীয়ে কাম কৰিছে, আমাৰ এতিয়া এই অনুষ্ঠানটো দেখি বহুতে অনুপ্ৰাণিত হ'ব।
Thank you.
बोलिया बोलिया कृष्णा कोलिया भाल